नमस्कार बंधु बान्धवी आपनालोकक मोर चेनेल स्वागत जानाइछो। बंधु बान्धवी एई नामर लड़ाई लक्ष्मी छोवाली पाय तार ही दुटामान कथा लई आपनालोकर ऊरत उपस्थित होइछो। बंधु बान्धवी विशेषकै पाँच नामर लड़ाई लक्ष्मी छोवाली लाभ करिबो पारे। प्रथम आखरटि द्वारा बुझिबो परा जाय जे व्यक्तिर स्वभाव चरित्रर कथा। जनविश्वास अनुसरि एई पाँच नामर लड़ाई विशेषकै लक्ष्मी अर्थात नम्र सत्स्वभावर छोवाली लाभ करिबो पारे। गतिके जानो आहक इयार सम्बन्धे। एक नम्बरते ए नामर लड़ा এই আখৰৰ লড়াই সদায় লক্ষ্মী ছোৱালী পায় বুলি বিশ্বাস কৰা হয়। এওঁলোকে কেতিয়াও ভুলক সমৰ্থন নকৰে। এওঁলোকে সকলোকে সমদৃষ্টিৰে চায় আৰু এওঁলোকৰ অন্তৰখন খুবেই চাফা অন্তৰৰ হয়। এওঁলোকে পতিক বহুতো শুশ্ৰূষা কৰা দেখা যায় আৰু ঘৰখন এওঁলোকে ভালদৰে ধৰি ৰাখিব পাৰে। এওঁলোক লক্ষ্মী স্বভাৱৰ হয়। দুই নম্বৰতে ডি নামৰ লড়া এওঁলোকেও সৎস্বভাৱৰ ছোৱালী পায়। এওঁলোকৰ পত্নী খুবেই আৱেগিক হোৱা দেখা যায়। এওঁলোকে স্বামীৰ প্ৰতি মুহূৰ্ততেই নজৰ ৰাখে আৰু বহুতো প্ৰেম কৰে। এওঁলোকে ঘৰখনত সুখ শান্তি ভৰাই তোলে। এওঁলোক পত্নী হিচাপে যিমান ভাল তেনেদৰে মা হিচাপেও সিমানেই ভাল। এওঁলোকে কেৱল বিচাৰে ভালপোৱা আৰু বিশ্বাস। এই দুটা যদি কেতিয়াবা নেপায় তেন্তে খং আৰু অভিমান কৰা দেখা যায়। এওঁলোকে গোটেই ঘৰখন ভালদৰে মেইনটেইন কৰি ৰাখিব পাৰে। এওঁলোক লক্ষ্মী স্বভাৱৰ হয়। তিনি নম্বৰতে জে নামৰ ল'ৰা এওঁলোকৰ পত্নী সৎ আৰু নম্ৰ স্বভাৱৰ হয়। এওঁলোকে সকলো পৰিস্থিতিতেই চলিব জানে। এওঁলোকে সদায় ভাল কামতেই আগবাঢ়িব পাৰে। এওঁলোকে পৰিয়ালটোক সুখী কৰি ৰাখিব পাৰে। এওঁলোকৰ হৃদয়খন খুব কোমল স্বভাৱৰ হয়। এওঁলোকে যি কাম কৰে সেই কামতেই আগবাঢ়িব পাৰে। এওঁলোক লক্ষ্মী স্বভাৱৰ হয়। চাৰি নম্বৰতে পি নামৰ ল'ৰা এওঁলোকৰ পত্নী লক্ষ্মী স্বভাৱৰ হয়। এওঁলোকে নিজৰ সমস্যা অতি সুন্দৰকৈ সমাধান কৰি ল'ব পাৰে। এওঁলোকৰ ভগৱানৰ প্ৰতি খুবেই শ্ৰদ্ধা দেখা যায়। এওঁলোকে ঘৰখন পৰিপাটিকৈ ৰাখিব পাৰে আৰু স্বামীক মৰম চেনেহৰ বান্ধোনেৰে ৰাখি থাকিব পাৰে। এওঁলোকে পতিক সকলো সময়তেই সুখী কৰি ৰাখিব পাৰে আৰু এওঁলোকে পতিক সকলো ধৰণৰ বিপদৰ পৰা উদ্ধাৰো কৰিব পাৰে। পাঁচ নম্বৰতে এছ নামৰ ল'ৰা এওঁলোকৰ পত্নী লক্ষ্মী স্বভাৱৰ হয়। এওঁলোকে স্বামীৰ সকলো কথাই বুজিব পাৰে। স্বামীৰ দুখত দুখী আৰু সুখত সুখী হয়। এওঁলোকে ঘৰখন ভালদৰে ধৰি ৰাখিব পাৰে। এওঁলোকে ঘৰখনৰ মংগলৰ বাবে বহুতো কষ্ট কৰিব পাৰে আৰু সেই অনুসাৰে ঘৰখন সদায় সুখত ৰাখিব পাৰে। এওঁলোকে যি কৰে সকলোতে উন্নতি দেখিবলৈ পোৱা যায়। আজিলৈ ইমানেই।